হাই ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ৰাজশ্ৰী দেৱী ইউটিউব চেনেলটোলৈ। আজি মই বনাবলৈ ওলাইছোঁ কচু, বিলাহী আৰু মাছ। এইটো পঞ্চমুখী কচু। এই কচুটো দালিত দিও খাব পাৰি। মই আজি বিলাহী দিয়ে বনাম। একেবাৰে চিম্পুল তৰকাৰীখন আৰু খাবলৈও খুবেই ভাল লাগে। আৰু এইফালে ৰাখিছোঁ মাছ, এইকেইটা পুঠি মাছ আৰু লগতে তৰা, আৰু ইফালে আছে টিঙৰা মাছ। আজি মই ডাঙৰ মাছত নবনাওঁ, সৰু মাছ দিয়ে বনাম। আৰু এতিয়া মই বিলাহী আৰু কচু কাটি লওঁ। কচু আৰু বিলাহীখিনি কাটি ল'লোঁ। এতিয়া মই কচুখিনি অকণমান নিমখ দি ধুনীয়াকৈ ধুই ল'ব লাগিব। কচুটোৰ পৰা অলপ বিজল বিজল ওলায়, সেইকাৰণে এতিয়া অলপ ভালদৰে ধুই লওঁ, তাৰপিছত বইল কৰি ল'ম। এইফালে ৰেডি কৰি ৰাখিছোঁ পিঁয়াজ, অলপ আদা থেঠালি লৈছোঁ, এটা জলকীয়া, তেজপাত আৰু কেইটামান পাঁচফোৰণ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈ গৈছে। এতিয়া মই থেতালি লোৱা আদাখিনি দি দিছোঁ আৰু লগতে জলকীয়াটো। এইখিনি মোৰ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে এই বিলাহীখিনি দি লৰাই ল'ম। এতিয়া মই ইয়াত দিম সোৱাদ অনুসৰি নিমখ, প্ৰয়োজন অনুসৰি হালধি, বিলাহীখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে দিম বইল কৰি লোৱা এই কচু আলুখিনি। এইখিনি এনেদৰে মই অলপ সময় ভাজি ল'ম। অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াতে পানী দি দিছোঁ। তৰকাৰীখিনি উতলি আছে। এতিয়া মই কেইটুকুৰমান আলু ভাঙি দিম। আলু কেইটুকুৰমান ভাঙি দিলোঁ। এতিয়া অকণমান তৰকাৰীখিনি ডাঠ হৈ আহিছে আৰু এতিয়া ইয়াতে মই মাছখিনি দি দিম। মাছখিনি মই আগতীয়াকৈ ফ্ৰাই কৰি ৰাখিছিলোঁ। মোৰ তৰকাৰীখিনি প্ৰায় ৰেডি হৈয়ে গৈছে। তৰকাৰীখিনি ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে দিম ধনিয়া পাত। মই এতিয়া গেছটো বন্ধ কৰি দিলোঁ। আপোনালোকে দেখিছে মই ইয়াত কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই, খালি অকণমান আদা দিছিলোঁ। তৰকাৰীখিনি ৰেডি হৈ গৈছে। একেবাৰে চিম্পুল। আজিৰ ৰেচিপিটো কেনে লাগিল জনাবলৈ নাপাহৰিব। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।